হোজাই বিভিন্ন প্রান্তত অব্যাহত ভুয়া চিকিৎসক আর ভুয়া ফার্মাসিস্টর দপদপনি রোগীর জীবনক লৈ হেতালি খেলিছে একাংশ অর্ধশিক্ষিত লোকে। চিকিৎসা বিজ্ঞান অধ্যয়ন নকরাক ষষ্ঠ শ্রেণীলকে পড়া এজন ডক্টরের বিরুদ্ধে জাঙুর খাই উঠিছে রোগী তথা সাধারণ রাইজ। আজি বিয়লি এগৰাকী রোগী গৈছিল চিকিৎসা কৰিবলৈ। তেতিয়া চিকিৎসকজনে হাতেৰে শৰীৰৰ বিভিন্ন অংশত হাতুৰি মাৰি মাৰি চিকিৎসা কৰা দেখা গৈছে। এই যাবতীয় দৃশ্য সাংবাদিকৰ কেমেৰাত বন্দী হৈছে। চিকিৎসকজন হৈছে মুৰাইঝাৰৰ চামৰালী বজাৰৰ ডাক্তৰ এ এইচ চৌধুৰী, যিগৰাকীয়ে মেট্ৰিকৰ দেউনা পাৰ নোহোৱাকৈ কেনেকৈ চেম্বাৰ খুলি চিকিৎসা সেৱা আগবঢ়াই আছে এয়াও এক ডাঙৰ প্ৰশ্ন। তেওঁ কলিকতাৰ পৰা আৰ এম পি ডিপ্লমালৈ কেনেদৰে ডাক্তৰ লিখিব পাৰে ইও এক নবুজা হাতৰ। এতিয়া ভুক্তভোগীয়ে উপায়বিহীন হৈ হোজাই স্বাস্থ্য যুটীয়া সঞ্চালকৰ ওচৰত অভিযোগ দাখিল। মই আজি মোৰ আত্মীয়ৰ ঘৰত গৈছিলোঁ চামৰালী। তাতে যোৱাৰ পিছত মোৰ পেটত বহুত বেছি, হঠাতে মোৰ পেটত বহুত বেছি বিষ হৈছে। মোৰ 15 দিনৰ পৰাই এনেকুৱা পেটত আৰু মোৰ গা হাত বহুত বিষায়, গাত বিষায়। তাৰপাছত মই গৈছিলোঁ তাতে ফুৰিব। যোৱাৰ পিছত মই আগতো ডক্টৰ দেখাইছোঁ, ভাল পাইছিলোঁ অকণ। আকৌ হঠাৎ আত্মীয় ঘৰত যোৱাৰ পিছত মোৰ বেছি অলপ হৈছে, পেটত বিষ আৰু ভৰিখন বেছি বিষাই আছিলে। তাৰপাছত তাতে বজাৰত কোনোবা ডক্টৰ আছে এইচ চৌধুৰী, তেনেকুৱা দেখিছোঁ মই লিখা আছে তাতে এইচ চৌধুৰী। তাতে মানুহে কৈছে যে হয় এজন ডক্টৰ আছে ইয়াতে লৈ যাব পাৰে। তাৰপাছত তাৰপৰা মোৰ দাদা এজনে মোক লৈ গৈছিলে তাতে। লৈ যোৱাৰ পিছত মোক সামান্য এটা হেৰিৰ কাৰণে কিবা কিবি চুগাৰ টেষ্ট কৰিছে, আকৌ বিপিটোতো চাই এইটো নৰ্মেল হয়, আকৌ হেৰি মোক হাতুৰিৰে এনেকুৱা মাৰি মাৰি ভৰিত কিবা কিবি চেক কৰিছে, গম নাপাওঁ। আৰু বহুত টকাৰো ঔষধ দিছে, মই এইটো বুজি পোৱা নাই। সামান্য এটা বস্তুৰ কাৰণে ইমান টকাৰ ঔষধ দিছে আৰু ইমান হেৰি কৰিছে। ডক্টৰজন ফেক লাগিছে, বুৱা ডক্টৰ বুলি মই ভাবিছোঁ, তেনেকুৱা লাগিছে। তাৰপিছত পৰীক্ষা কৰিছিলে হাতুৰিৰে পৰীক্ষা কৰিছিলে। তাৰপাছত মই মোৰ স্বামীক জনাইছোঁ বিষয়টো, এনেকুৱা ইমান এটা সামান্য হেৰিৰ কাৰণে ইমান ঔষধ দিছে আৰু ইমান হেৰি কৰিছে। তাৰপাছত মই জনাইছোঁ মোৰ স্বামীক, জনোৱাৰ পিছত মোৰ স্বামীয়ে গৈ পেলাই খোদপোচ কৰিছে। কালি মোৰ মানুহজনী মানে মাহীয়েকৰ ঘৰত ফুৰিবলৈ গৈছিলে, আৰু তেতিয়া তাইৰ পেটত বহুত পেইন হৈ আছিলে, বিষাই আছিলে। তেতিয়া মোক ফোন কৰিছিলে, মই কৈছিলোঁ তাৰে ডক্টৰ দেখুৱাই লোৱা যদি কোনোবা আছে বা ফাৰ্মাচীত গুচি যোৱা। তাইও নাৰ্ছিং কৰিছে, এজ এ নাৰ্ছিঙতো আছিলে তাই। তেতিয়া মানে চামৰালীস্থিত এ এইচ মেডিকেল হলত গৈছিলে তেওঁ, কিবা ডক্টৰ এজন আছিলে তাৰ ডক্টৰ বুলি পৰিচয় দিছিলে তাইক। তেতিয়া তাইক পেটৰ পেইনৰ কাৰণে তাইক কৈছিলে তুমি তাত যোৱা, তেওঁৰ চেম্বাৰ এখন আছে, চেম্বাৰত লৈ গৈছিলে। চেম্বাৰত লৈ যোৱাৰ পিছত তাইক ট্ৰিটমেণ্ট আৰম্ভ কৰিলে, এটা হাতুৰিৰে তেওঁ ট্ৰিটমেণ্ট আৰম্ভ কৰিলে। কৰি পেলাই তেওঁৰ কিছুমান তাইক তেওঁ হাত দিছে, স্পৰ্শ কৰিছে, তেওঁক তাই মোক অৱগত কৰিছে। কৰাৰ লগে লগে মই ঘটনাস্থলীত গৈছোঁ আৰু যোনখন পেক্সন লিখিছে সেই পেক্সনত তেওঁ ডক্টৰ তেওঁ লিখাই আছে, বাৰু সেইখিনি ক'বলৈ নাযাওঁ। কিন্তু আমি খবৰ পোৱাৰ লগে লগে ঘটনাস্থলীত মই গৈছিলোঁ, গৈ পেলাই দেখিছিলোঁ এই সোধপোছো কৰিছোঁ মানুহক, তেওঁ আছে তো সঁচাই ডাক্তৰ নেকি, কাৰণ তেওঁ মহিলা মোৰ মানুহজনৰ লগত যি কৰিছে। মোৰ সোধপোছ কৰাৰ লগে লগে উৰহী গছৰ উল ওলাই গ'ল, কাৰণ তেওঁ এজন মাদ্ৰাছাত পঢ়ি আছিলে। ইয়াৰ পিছত তেওঁ 8 পাছ, মাত্ৰ 8 লৈকে পঢ়িছে। তেওঁ নিজকে ডক্টৰ বুলি পৰিচয় দি বিগত বহু দিনৰ পৰা চামৰালী বজাৰত তেওঁ এখন ফাৰ্মেচী খুলি ডক্টৰ বুলি পৰিচয় দি মেডিকেল চলাই আছে। আচলতে ইয়াৰ পিছত মই গম পোৱাৰ লগে লগে তেওঁ খোদপোচ কৰিবলৈ গৈছিলোঁ, কিয় তেওঁ আপুনি এনেকুৱা বেয়া ইংগিত দিছে মোৰ মাইকীজনী। তেতিয়া মোক আক্ৰমণৰ চেষ্টা চলাইছিলে। ইতিমধ্যে মই ঘটনা সংক্ৰান্তত মুৰাইঝাৰ থানাত হওক বা মেডিকেল বিভাগৰ লোকসকলৰ লগত আলোচনা কৰি অভিযোগো দিছোঁ যাতে এই সংক্ৰান্তত মই ন্যায় পাওঁ, মই যাতে ন্যায় বিচাৰিছোঁ মোৰ মাইকীলৈ যি হৈছে সেই মই ন্যায় বিচাৰিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, ডবকা চিটি লাইভ।